আপুনি এটা কথা ভাবি চাইছেনে যে সূৰ্য উদয় হয় প্ৰতিটো পুৱাতে কোনো ভুল নোহোৱাকৈ কোনো জিৰণি নলোৱাকৈ সূৰ্যই পোহৰ দিয়ে সূৰ্যই জীৱন দিয়ে সূৰ্যই এই পৃথিৱীৰ প্ৰতিটো জীৱক শক্তি প্ৰদান কৰে আৰু হাজাৰ হাজাৰ বছৰ ধৰি আমাৰ পূৰ্বপুৰুষসকলে এটা কথা জানিছিল যেটো এতিয়া আমি লাহে লাহে পাহৰি গৈছো আপোনাৰ দিনটো আৰম্ভ কৰাৰ আটাইতকৈ উত্তম উপায়টো হৈছে সূৰ্যক প্ৰণাম জনোৱা অৰ্থাৎ সূৰ্য নমস্কাৰ সূৰ্য নমস্কাৰ এটা কেৱল ব্যায়াম নহয় ই সম্পূৰ্ণ ব্যৱস্থা য'ত উশাহ নিশাহ শাৰীৰিক সঞ্চালন আৰু মানসিক একাগ্ৰতাৰ এক অপূৰ্ব মিলন ঘটে যিয়ে আপোনাক শৰীৰটোৰ প্ৰাকৃতিক ছন্দৰ সৈতে মিলাই ৰাখিবলৈ তৈয়াৰ কৰে আমি সূৰ্য নমস্কাৰ কৰোঁতে খুব কম সময় লাগে এটা ৰাউণ্ডত কিন্তু ইয়াৰ যি আপোনাৰ শৰীৰ আৰু মনত প্ৰভাৱ পেলায় সি অতিকে আচৰিত বৈদিক পৰম্পৰা অনুসৰি সূৰ্য কেৱল এটা নক্ষত্ৰ নহয় ই প্ৰতিটো জীৱৰ প্ৰাণ শক্তিৰ উৎস প্ৰাচীন ঋষিমুনিসকলে লক্ষ্য কৰিছিল যে সূৰ্যই আমাৰ শৰীৰৰ যিটো জৈৱিক ঘড়ী তাৰ লগত এটা ওতঃপ্ৰোত সম্পৰ্ক আছে আপুনি ৰাতিপুৱা হ'ল আপোনাৰ ভোক লাগে দুপৰীয়া হ'ল অত্যন্ত ভোক লাগে তেতিয়া কি হয় আমাৰ জঠৰাগ্নি বৃদ্ধি হয় যেনেদৰে সন্ধিয়া হৈ বেলি অস্ত যায় আমাৰ জঠৰাগ্নি মন্দ হৈ যায় ইনএক্টিভ হৈ যায় অৰ্থাৎ আমাৰ গোটেই বায়োলজিকেল যিটো ক্লক থাকে এইটো সূৰ্যৰ লগত ওতঃপ্ৰোতভাৱে জড়িত থাকে আধুনিক বিজ্ঞানেও এই কথা সন্মতি জনাইছে যে ৰাতিপুৱাৰ যি সূৰ্যৰ পোহৰ সেই সূৰ্যৰ পোহৰে আমাৰ শৰীৰৰ সেৰোটোনিন নামৰ হৰমন নিঃসৰণ কৰাত সহায় কৰে ই আমাক সুখ আৰু একাগ্ৰতা প্ৰদান কৰে সেইবাবে যিসকলে ৰাতিপুৱা সূৰ্য নমস্কাৰ কৰে তেওঁলোকৰ গোটেই দিনটো খুব ভাল লাগি থাকে আমাৰ যোগা মিৰাকল মেম্বাৰসকলে নিশ্চয় এইটো অনুভৱ কৰিছে বা যিসকলে ৰাতিপুৱা সূৰ্য নমস্কাৰ কৰিছে তেওঁলোকে নিশ্চয় এই কথাটো অনুভৱ কৰিছে তাৰোপৰি ই আপোনাৰ চাৰ্কাডিয়ান ৰিদম বা টোপনিৰ চক্ৰ পুনৰ সক্ৰিয় কৰে যাৰ ফলত আপোনাৰ টোপনি ভাল হয় আপোনাৰ মেটাবলিজম যি সিস্টেম আছে সেইটো সম্পূৰ্ণ মেইনটেইন থাকে আৰু ৰাতিপুৱা আপুনি যদি সূৰ্যৰ ফালে সন্মুখত ৰাখি পূবফালে মুখ কৰি আপুনি যদি সূৰ্য নমস্কাৰ কৰে সেই সূৰ্যৰ ৰশ্মিয়ে আপোনাৰ শৰীৰৰ যথেষ্ট উপকাৰ সাধন কৰে আৰু এই সূৰ্য নমস্কাৰ হৈছে আমাৰ ভাৰতৰ এটা পৰম্পৰা আমাৰ এটা সংস্কৃতি এতিয়া আমি জানো আহক আপুনি যদি নিয়মীয়াভাৱে সূৰ্য নমস্কাৰ কৰে তেতিয়া আপোনাৰ কি কি উপকাৰ আপুনি লাভ কৰিব পাৰে সূৰ্য নমস্কাৰৰ এই 12টা ভংগীমায়ে আপোনাৰ শৰীৰৰ ভৰিৰ বুঢ়াঙুলিৰ পৰা মূৰলৈকে 95%তকৈ অধিক পেশীসমূহ সক্ৰিয় কৰে আপুনি যদি 12 ৰাউণ্ড সূৰ্য নমস্কাৰ কৰে তেতিয়াহ'লে ই 2 কিলোমিটাৰ দৌৰাৰ সমান্তৰাল হয় আপোনাৰ হাওঁফাওঁ আপোনাৰ হৃদযন্ত্ৰ শক্তিশালী কৰি তোলে আৰু যদি আপুনি সূৰ্য নমস্কাৰৰ লগত চন্দ্ৰ নমস্কাৰো কৰে তেতিয়াহ'লে আপোনাৰ ইৰা আৰু পিংগলা দুটা নাড়ী বেলেন্সত আহে আমি বেলেগ দিন চন্দ্ৰ নমস্কাৰৰ বিষয়ে কম আজি আমি সূৰ্য নমস্কাৰৰ আৰু কি কি উপকাৰিতা সেই বিষয়ে কম যিসকলে ওয়েট কমাব বিচাৰে তেওঁলোকে যদি নিয়মীয়াভাৱে 30 মিনিট সময় সূৰ্য নমস্কাৰ কৰে তেতিয়াহ'লে খুব কম দিনতে তেওঁলোকৰ শৰীৰৰ ওজন কমাব পাৰে সূৰ্য নমস্কাৰত প্ৰতিটো বাৰতে আপোনাৰ মেৰুদণ্ড সম্প্ৰসাৰিত হয় আৰু সংকুচিত হয় যাৰ ফলত আপোনাৰ মেৰুদণ্ড নমনীয়তা হৈ থাকে আৰু শৰীৰৰ বিষ নোহোৱা হয় নিয়মীয়া সূৰ্য নমস্কাৰে আপোনাৰ শৰীৰৰ থাইৰয়ড পেৰাথাইৰয়ড এড্ৰিনেল ইত্যাদি বিভিন্ন ধৰণৰ আমাৰ যি গ্ল্যান্ড অৰ্গানসমূহ থাকে সেইবিলাকে সুচাৰুৰূপে কাম কৰে সূৰ্য নমস্কাৰৰ প্ৰতিটো ষ্টেপতে উশাহ নিশাহৰ কথা থাকে আৰু এই উশাহ নিশাহ নিয়ম মানি চলিলে আপোনাৰ ষ্ট্ৰেছ এনজাইটি ৰিডিউচ হৈ যায় বহুত কম দিনতে আপোনাৰ ষ্ট্ৰেছ এনজাইটি কমি যায় মুকলি আকাশৰ তলত যদি আপুনি নিয়মীয়াভাৱে সূৰ্য নমস্কাৰ কৰে তেতিয়াহ'লে আপুনি ডি ভিটামিন লাভ কৰিব পাৰে আপোনাৰ হাড়ৰ শক্তি বৃদ্ধি হয় আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি হয় এটা মাত্ৰ অভ্যাস আৰু অজস্ৰ উপকাৰিতা এইখিনিতে এতিয়া আপোনাক এটা আৰু ভাল খবৰ দিব ওলাইছো স্বাস্থ্য নামৰ এনজিঅ' এটা তেওঁলোকে এটা সূৰ্য নমস্কাৰৰ চ্যালেঞ্জ তেওঁলোকে আৰম্ভ কৰিছে বিগত বছৰটো তেওঁলোকে কৰিছিলে আৰু এইবাৰো কৰিছে এই অনুষ্ঠানটিত তেওঁলোকৰ লগত সহযোগ কৰিছে ডাইৰেক্টৰ অফ স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ গভৰ্ণমেণ্ট অফ আছাম আৰু এইটো হ'ব মালিগাঁৱৰ ইনডোৰ ষ্টেডিয়ামত আৰু তাত তেওঁলোকে বিভিন্ন ধৰণৰ ৰাউণ্ড ধৰি দিছে 51 ৰাউণ্ড 101 ৰাউণ্ড আৰু 151 ৰাউণ্ড পিছে এইখিনিতে এইটো কথা কওঁ যে একেদিনে আপোনালোকে 51 বা 101 ৰাউণ্ড আপোনালোকে নকৰিব
আজিৰ পৰা আপোনালোকে প্ৰেক্টিছ কৰক আৰু কিছুদিন এসপ্তাহ দুসপ্তাহ প্ৰেক্টিছ কৰিলে আপোনালোকে যদি আগৰ পৰা কৰি আছে তেতিয়াহ'লে ধুনীয়াকৈ সেইটোত এটেণ্ড কৰিব পাৰিব পিছে ছিটটো এতিয়াই বুক কৰক বহুত লিমিটেড ছিট হয় অলৰেডি বহুত ছিট তেওঁলোকৰ ফিল আপ হৈছে তো আপুনি যদি তাতে যোগদান কৰিব বিচাৰে তেতিয়াহ'লে আজিয়ে আপোনালোকে তাতে যোগদান কৰক বহুত ভাল লাগিব বিভিন্ন ধৰণৰ মানুহ আহিব এটা সেই বহুত মানুহ যদি একেলগে কৰা যায় সেইটো এটা বেলেগ অৰা এটা ক্ৰিয়েট হয় আৰু সেইটো আপোনালোকে অনুভৱ কৰিব পাৰিব নিয়মীয়া যোগাভ্যাস কৰক আৰু সুস্থ থাকক লগ পাম পিছতো ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ